মাই ইউটিউব চ্যানেল মই আজি মেগি কাবাব বনাবলৈ ওলাইছো আপোনালোকে চাই থাকক যদি ভাল লাগে লাইক শেয়ার কৰিব এটা প্ৰথমতে মই মেগি দুপেকে লৈ লৈছো এখন মই বিচাৰি নহয় ইয়াত মই পানী লওঁ এতিয়া মই গেছটো লগাই দিম মই পানীখিনি অকণমান বইল হ'বলৈ দিম ইয়াত অকণমান মই তেল দিম তেলটো দিলে মানে কি হয় অকণমান মিঠাতেল দিম তেতিয়াহ'লে মেগিখিনি জৰজৰীয়া হ'ব পানীখিনি মই উতলিব দিম ইপিনে মই এটা পিঁয়াজ কাটি লওঁ ইয়াত মই তিনিটা কেঁচা জলকীয়া কাটি ল'ম পানীখিনি বইল হৈছে এতিয়া মই মেগিখিনি ইয়াত বইল হ'ব দিম এয়া মেগিখিনি উতলিছে অকণমান নৰম কৰিব লাগিব টান হৈ থাকিলে নহ'ব বেছিকৈ নৰম কৰিব লাগিব এয়া মোৰ মেগিখিনি বইল হৈ গৈছে এইখিনি মই এতিয়া পানীখিনি গুচাই দিম মেগিখিনি মই ঠাণ্ডা কৰি ল'ম কাৰণ গৰম আছে বহুত বেছি গৰম হাতখন জ্বলিব পাৰে সেইকাৰণে এয়া পানী গোটেইখিনি সৰকি গৈছে এতিয়া মই এটা বাউলত লৈছোঁ এতিয়া মই ঠাণ্ডা হ'বলৈ দিছোঁ কাৰণ বহুত গৰম আছে আনপিনে মই মেগীৰ লগত এতিয়া মই দুটা বইল আলু দি দিম এয়া দুটা বইল আলু দি দিছোঁ আৰু ইয়াত ধনিয়া পাত দিম পিঁয়াজ দিম আৰু তিনিটা কেঁচা জলকীয়া সৰু সৰুকৈ মই কাটি দিছোঁ তাৰপিছত এয়া মেগীৰ মছলাখিনিও দি দিম নিদিলেও হয়তো অপশ্যনেল হয়তো দুপেকেট মেগি লৈছোঁ সেইকাৰণে দুপেকেট মছলা কৰি লৈছোঁ ইয়াতে জলকীয়া গুড়ি দিম মই আৰু দুচামুচ অকণমান জ্বলা জ্বলা হ'ব বস্তুটো খাই ভাল লাগিব আৰু এয়া হালধি গুড়ি আধা চামুচ জিৰা ধনিয়া গুড়ি এচামুচ নিমখ দুচামুচ দিছোঁ সোৱাদ অনুযায়ী আৰু লাগিলে মই পিছত দিম এইখিনি এতিয়া ভাল কৰি গোটেইখিনি মই মিলাই ল'ম এয়া তেলখিনি গৰম হৈ গৈছে এতিয়া মই এইটো আপোনালোকে যেনেকৈ চেপ দিব বিচাৰে তেনেকৈ দিব পাৰে তাত কোনো নিয়ম নাই মই এনেকৈ দিছোঁ
ফ্রাই হবলৈ বেছি সময় নালাগে এতিয়া মই লটাই দিম এনেকে লাহে লাহে দি দিম লাহে লাহে কৰণ দিম ভাঙি নাযায় বস্তুটো কাবাব হৈ গল আপোনালোকে খাই চাবচোন বনাই ঘৰত কেনেকুৱা লাগিছে যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ পাহৰি নাযাব আৰু লগতে ছাবস্ক্রাইবও কৰিব।